পাকিস্তানৰ আখাৰী মহানগৰ কৰাচীত মঙলবাৰে সংঘটিত হোৱা আত্মঘাতী আক্ৰমণে পাকিস্তানৰ লগতে চীনতো তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। এগৰাকী মহিলা আত্মঘাতী বোমাৰুৱে কৰাচী বিশ্ববিদ্যালয়ত মঙলবাৰে চলোৱা আত্মঘাতী বিস্ফোৰণত নিহত হৈছিল তিনিগৰাকীকৈ চীনা অধ্যাপক, লগতে নিহত হৈছিল দুগৰাকীকৈ পাকিস্তানী নাগৰিকো। আত্মঘাতী বিস্ফোৰণৰ ভিডিঅ' এতিয়া ভাইৰেল হৈ পৰিছে সামাজিক মাধ্যমত। নেতিদিন নাগৰিকৰ মাজত সৃষ্টি হৈছে তুমুল চাঞ্চল্যৰ। এতিয়া পৰিচয় ওলাব পৰিছে আত্মঘাতী বোমাৰুগৰাকী, আৰু ইয়াৰ পাছত আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত সৃষ্টি হৈছে অধিক চাঞ্চল্যৰ। কৰাচী চুইচাইড বোমাৰুগৰাকীৰ নাম হৈছে ছাৰি বেলুচ। বেলুচ সম্প্ৰদায়ৰ এগৰাকী অতি উচ্চ শিক্ষিতা মহিলা আছিল তেওঁ। 30 বছৰীয়া ছাৰি পাণে বিজ্ঞানৰ স্নাতকোত্তৰ ডিগ্ৰীধাৰী। তেওঁ শিক্ষা বিষয়ত এম ফিলো। কিছুদিন তেওঁ শিক্ষয়িত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। ছাৰি এটা সম্ভ্ৰান্ত বেলুচ পৰিয়ালৰ বোৱাৰী। তেওঁ স্বামী এগৰাকী দন্ত চিকিৎসক। এগৰাকী উচ্চ শিক্ষিত বেলুচ মহিলা কিয় আত্মঘাতী বোমাৰু হ'বলৈ গ'ল তাক লৈ এতিয়া প্ৰবল চৰ্চা আৰম্ভ হৈছে। দৰাচলতে পাকিস্তানৰ বেলুচিস্তান প্ৰদেশৰ স্বাধীনতা বিচৰা সংগঠন বেলুচ লিবাৰেশ্যন আৰ্মীৰ এগৰাকী সদস্য তেওঁ। তেওঁ মনে প্ৰাণে পাকিস্তান বিৰোধী আৰু তেওঁ বেলুচিস্তানৰ স্বাধীনতাৰ বাবে দুবছৰৰ পৰা যুঁজি আহিছে। সম্প্ৰতি বেলুচিস্তান পাকিস্তানী সেনাই নিৰীহ বেলুচসকলৰ ওপৰত চলাই আছে নৃশংস নিৰ্যাতন। বেলুচিস্তানৰ মাজেদি চীনৰ বিশেষ ইকনমিক কৰিডৰ নিৰ্মাণো বাট মুকলি কৰি দিছে পাকিস্তানৰ চৰকাৰে। বেলুচিস্তান চীনৰ এই হস্তক্ষেপত সম্প্ৰতি অতিকৈ ক্ষুব্ধকৈ তুলিছে সাধাৰণ বেলুচ সম্প্ৰদায়ক তথা বেলুচ লিবাৰেশ্যন আৰ্মীক, আৰু ইয়াৰ প্ৰতিশোধত পাকিস্তানৰ সৈনিকক সঘনে আক্ৰমণ কৰাৰ লগতে চীনৰ নাগৰিককো লক্ষ্য কৰি লৈছে বেলুচ লিবাৰেশ্যন আৰ্মীয়ে। আৰু সেইবাবেই কৰাচীত চীনৰ নাগৰিকক আত্মঘাতী আক্ৰমণ কৰিলে সংগঠনটোৰ সদস্য ছাৰি বেলুচে। বেলুচ আৰ্মীৰ মতে এই আত্মঘাতী আক্ৰমণৰ জৰিয়তে ছাৰিয়ে বেলুচ সম্প্ৰদায়ৰ বাবে কৰিলে চৰম ত্যাগ। আনকি দন্ত চিকিৎসক স্বামীও শলাগ লৈছে ছাৰিৰ আত্মঘাতী মৃত্যুৰ। ইফালে বেলুচ আৰ্মীয়ে চীনৰ নাগৰিকৰ ওপৰত অধিক আক্ৰমণৰ হুংকাৰ দিছে, যাৰ বাবে চীন পাকিস্তান ইকনমিক কৰিডৰ প্ৰকল্পৰ বাবে দেশখনত বাহৰ পতা চীনা নাগৰিকসকলক যথেষ্ট পৰিমাণে শংকিত হৈ পৰিছে।